या हो जीजा मरण सिंह करला वीडियो है रिलेशन फुर ठंडा आज ये आज इतना ठंडा नहीं है लेकिन डांस कर रहे हैं हम लोग ठंड नहीं है इसलिए हम लोग डांस कर रहे हैं ओ मस्ती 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 जय हो नमस्ते सलामकुम सत श्री अकाल स्वागत है हमारा यूट्यूब चैनल देसी ब्रांड में मोर फलवा डांगर खनमान और भरुक मरम तो गाइस आज आप लोग लई जाम तवांग जेटू स्टेट हॉल अरुणाचल प्रदेश लगभग यार परा 473 किलोमीटर हो और गुवाहाटी परा 448 किलोमीटर हो हाय गाइस এতিয়া আমি বমডিলৰ পৰা টাৱাংলৈকে যাত্ৰা আৰম্ভ কৰিলোঁ এতিয়া আমি এতিয়া ৱেডাৰ আজি বহুত ভাল আজি কোনো ধৰণৰ আজি ৱেডাৰ একদম ক্লিন ৱেডাৰ কোনো ধৰণৰ অসুবিধা নাই সুন্দৰভাৱে আমি যাই আছোঁ আশা কৰোঁ কোনো ধৰণৰ অসুবিধা নহয় ৰাস্তাও ইমান প্ৰব্লেম হোৱা নাই ৰাতি যেনেকুৱা ইমান প্ৰব্লেম ফেচ কৰিছিলোঁ প্ৰব্লেম বহুত প্ৰব্লেম মানে কি ক'ম মানে বহুত আপ মাৰোঁ মানে তলত গাড়ীৰ তলত বডিত লাগি যায় এনেকুৱা প্ৰব্লেম ফেচ কৰিছোঁ আমি ফ্লিপকাৰ্টে বহুত প্ৰব্লেম ফেচ কৰিছোঁ এতিয়া আমি বহুত মানে ৰিলেক্স ফিল কৰি আছোঁ বহুত ৰিলেক্স ফিল কৰি আছোঁ আমি তো গাইজ ভিডিঅ'টো শেষলৈকে চাই থাকক আশা কৰোঁ আমি টাৱাঙৰ ধুনীয়া প্লেচটো আপোনালোকক দেখাব পাৰিম চাওক বৰগড় প্লেচটো পাই গ'লো ইমান ধুনীয়া ভিউ মানে মনটো হয় ৱাও ইমান ধুনীয়া বতাহ আহি আছে ঠাণ্ডা বতাহ মানে মনটোৱে ভাল লাগি যায় একেবাৰে মেঘৰ মাজে মাজে যাই আছোঁ মনত হয় আসমানটোক আমি চুবই পাৰিম এয়া আমি চেলাপাছ পাই গ'লোঁ ইয়াৰ পিছতে টাৱাং মেইন গেটটো পাই যাম তো ভিডিঅ'টো চাই থাকক লগত থাকক চলিয়ে ফাইনালি আমি টাৱাং আহি পালোঁ বহুত ঠাণ্ডা ইয়াতে বাপ্পাই হৈ মানে বহুত ঠাণ্ডা মানে আৰু ইয়াতে আমি চাৰিওপিনে বৰফে বৰফ চাৰিও মানে এই চাওক ন উঠ উঠ একদম কলাই ভৰি গৈছে লগতে মানে টুপি চুপি খুলি দিছোঁ মানে চেল্ফি চেল্ফি ভালদৰে উঠিবৰ কাৰণে বাকী আৰু কি ক'ম বহুত ধুনীয়া প্লেচ অসম প্লেচ তো গাইজ শেষত আমি অসমৰ পৰা যিমান কেইজন ল'ৰা আহিছোঁ চবেই একেলগে মিলি বিহু গীত লগাই কিনা বিহু ডান্স কৰি আছোঁ আশা কৰোঁ আপোনালোকৰ মনটো জয় কৰি কৰিছোঁ যদি আমাৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ধন্যবাদ